অসম বিধানসভাৰ বাবে আজি এটা ঐতিহাসিক দিন। এইটোৱেই যে ইয়াৰ পূৰ্বে 1972 চনত যেতিয়া মেঘালয় হুকে ৰাজ্যৰ মৰ্যাদা পাইছিলে তেতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী আছিলে শৰৎ চন্দ্ৰ সিংহ ডাঙৰীয়া। আৰু শৰৎ চন্দ্ৰ সিংহ ডাঙৰীয়াৰ ক্ষেত্ৰতে তেতিয়া গণেশ মন্দিৰৰ সন্মুখত অসম বিধানসভাৰ অস্থায়ী সেই গৃহটোৰ পৰাই অসম বিধানসভা পৰিচালিত হৈছিলে যোৱা 51 বছৰে। আৰু তাৰপিছতে 2009 চনত সেই সময়ত মুখ্যমন্ত্ৰী আছিলে তৰুণ গগৈ ডাঙৰীয়া আৰু তেতিয়াই যি টংক বাহাদুৰ ৰায় অধ্যক্ষ আছিলে তেতিয়া এই নতুনকৈ ভৱনটো এবাৰ আমাৰ কেমেৰা পাৰ্চন অঞ্জন ডেকাই দেখুৱাব যে এই ভৱনটো ইয়াত নিৰ্মাণ হৈছিলে আৰু বিভিন্ন ধৰণৰ অপোৱাহ আছিলে খটখটিৰ ক্ষেত্ৰত বা বিভিন্ন যিবোৰ আপোনাৰ সংশোধন কৰি শুদ্ধ কৰি নতুনকৈ নিৰ্মাণ কৰিছিলে কৰি আজি ইয়াৰ আগতে 2021 চনত এদিনৰ কাৰণে যেতিয়া হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া অধ্যক্ষ আছিলে বা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আছিলে তেতিয়া এদিনৰ কাৰণে অধিৱেশন বহিছিলে কিন্তু ভৱনটো উদ্বোধন হোৱা নাছিলে। আজি লোকসভাৰ অধ্যক্ষ ওম বিৰলা ডাঙৰীয়া তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু বিভিন্নজন সাংসদ বিধায়ক মন্ত্ৰী প্ৰাক্তন বিধায়ক প্ৰাক্তন সাংসদ সকলোৰে উপস্থিতিত আজি জি এছ ৰোডৰ সমীপৰ এই দিশপুৰতে জনতা ভৱনৰ গাতে লাগি আছে এই যিটো নতুন গৃহ যিটো গণতন্ত্ৰৰ মন্দিৰ বুলি কয় অসম বিধানসভাৰ স্থায়ী ভৱনটো নিৰ্মাণ আৰু উদ্বোধন কৰা হ'ল আজি। আৰু এইটো ইয়াৰ ব্যয় হৈছিলে 351 কোটি টকা মুঠ আৰু অত্যন্ত অত্যাধুনিক যিটো আমি ক'ব পাৰোঁ যে ভিতৰৰ ক্ষেত্ৰতে হওক বা বাহিৰতে হওক সুন্দৰকৈ সজাই পৰাই তোলা হৈছে। আৰু অসম বিধানসভাৰ বৰ্তমানৰ আসনৰ সংখ্যা 126গৰাকী বিধায়ক কিন্তু অদূৰ ভৱিষ্যতে বা 26 চনত যেতিয়া ডিলিমিটেশ্যন হ'ব তেতিয়া আসনৰ সংখ্যা বাঢ়িব আৰু তেনে চকুত ৰাখিয়ে আগত ৰাখি আপোনাৰ সংখ্যা প্ৰায় 180 বা 200 জন সদস্য বহিব পৰাকৈ ইয়াত ভিতৰত আসন ৰখা হৈছে আৰু বৃন্দাবনীৰ বস্ত্ৰৰ আৰ্হিত ইয়াত ভিতৰত সুন্দৰকৈ সজাই তোলা হৈছে। মুঠৰ ওপৰত ক'ব পাৰি যে এক অত্যাধুনিক এই অসম বিধানসভা ভৱন। মই ইয়াৰ আমাৰ দৰ্শকক মই এইখিনি কথা জনালোঁ যে এটা সময়ত অসম বিধানসভাৰ সদস্য আছিলে আপোনাৰ ফখৰুদ্দিন আলী আহমেদ বা স্বাধীনতাৰ আগত ছাৰ সাদুল্লাহ আছিলে প্ৰথমজন আমাৰ প্ৰধানমন্ত্ৰী বা মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ। এই আমাৰ অসম বিধানসভাৰে মজিয়াত আছিলে ভূপেন হাজৰিকা ডাঙৰীয়া, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা ডাঙৰীয়া আছিলে, লক্ষ্যধৰ চৌধুৰী ডাঙৰীয়া আছিলে। গতিকে আৰু আটাইতকৈ বেছিদিন যদি মিথিয়াছ টুডুই 8টা টাৰ্ম বা ফণীভূষণ চৌধুৰীয়ে 8টা টাৰ্ম একেৰাহে বিধায়ক হিচাপে আছিলে, 7টা টাৰ্ম একেলগে বিধায়ক হিচাপে থকা আছিলে কেইবাজনো, প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া আছিলে। গতিকে এনেধৰণে অসম বিধানসভাৰ এক সুকীয়া মৰ্যাদা আছে, ঐতিহ্য আছে আৰু সেই ঐতিহ্য বহনকাৰী এই অসম বিধানসভাই আজি যেনেকৈ আমি প্ৰায় 51 বছৰ পিছত নতুন এটা ভৱন পালোঁ। আমি ইয়াৰ এই ভৱনৰ সন্মুখৰ পৰা এই পৰিৱেশ দেখুৱালোঁ আৰু আমি দেখুৱাইছোঁ আৰু সুন্দৰভাৱে কৈছোঁ। প্ৰত্যেকজন মন্ত্ৰী বিধায়ক সাংসদ সকলোৰে আমি প্ৰতিক্ৰিয়া লৈছিলোঁ আৰু সকলোৱে মিলি আজি ভিতৰত ভৱনটো উদ্বোধন হ'ল। সঞ্জয়দা, আপোনাক লাইভতে অকণমান পালোঁ, অকণমান কৈ দিয়ক আজিটো উদ্বোধন হ'ল। আজি অসমৰ বাবে এক ঐতিহাসিক দিন। স্থায়ী বিধানসভা আজি হ'ব উদ্বোধন কৰিলে আমাৰ লোকসভাৰ অধ্যক্ষ ডাঙৰীয়াই, আৰু নিশ্চিতভাৱে আমাৰ এই বিধানসভাৰ এক গৰিমা আছে আৰু আশা কৰিছোঁ যে নিশ্চিতভাৱে আগন্তুক দিনত অসমখনক ভাৰতবৰ্ষৰ বুকুত শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি সকলোৱে মিলি পেলাই এই পবিত্ৰ বিধানসভাৰ জৰিয়তে আমি নিজৰ নিজৰ দায়িত্ব পালন কৰিব লাগিব আৰু যিসকলে ইয়াক আৰম্ভ কৰিছিলে তেওঁলোকৰ যি সপোন আছিলে বা অসমবাসীৰ যি সপোন ইয়াক আমি বাস্তৱিত কৰিব লাগিব। গতিকে নিশ্চিতভাৱে আমি অধিক শক্তিশালী ৰূপত আগন্তুক দিনত আমাৰ দায়িত্ববিলাক কৰি যাবৰ কাৰণে নিশ্চয় সক্ষম হ'ম। ধন্যবাদ। এয়া আছিলে ৰাজ্য চৰকাৰৰ এগৰাকী জ্যেষ্ঠ মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া। আৰু আমি বিভিন্নজনৰে প্ৰতিক্ৰিয়া লৈছিলোঁ, মুঠৰ ওপৰত জনালোঁ যে নতুনকৈ এই যিটো ভৱন আমাৰ অসম বিধানসভাৰ ভৱন নিৰ্মাণ হৈছে, যি উদ্বোধন হ'ল আৰু ইয়াৰ পৰাই এতিয়া অসমখন পৰিচালিত হ'ব।